কাম করবা রাত, যেনেকে পঢ়াৰ আগত আমি আগতে পৰীক্ষাৰ আগত আমি সদায় এখন তালিকা বনালে নাই যে এইটো এইটো বিষয় পঢ়িম, ইমানটা এইটো সময়ৰ পৰা এইটো সময়লৈকে এটা বিষয় পঢ়িম, তেনেকে তোমালোকে কি কৰিব পাৰা, তোমালোকৰ দিনটোৰ গোটেই সময়খিনি ভালকে ভাগ কৰি কৰি গোটেই নিজৰ কামখিনি কৰিব পাৰা, হয় নহয়? যেনে ধৰা ৰাতিপুৱা শুই উঠিলা, হা, পানী খালা, মুখ ধুলা, হা, ব্ৰেকফাষ্ট কৰিলা, নিজৰ ৰাতিপুৱাৰ আহাৰ খালা, অকণমান শাৰীৰিক ব্যায়াম কৰিলা, স্কুলৰ কাৰণে ৰেডি হলা, নিজৰ ইউনিফৰ্মযোৰ নিজেই ৰেডি কৰি ল'লা, জোতা পলিচ আছেনে নাই ভালকে চালা, নিজৰ বেগটো সামৰি ল'লা, এইবিলাক কাম আমি নিজে কৰিব পাৰো নে নাই? তেতিয়া কি হ'ব, আমি কাৰণে আমাৰ যিটো স্বাধীন স্বাধীন যেতিয়া ভাৱটো আমাৰ যেতিয়া সেইটো আমাৰ আমি নিজে ইণ্ডিপেণ্ডেণ্ট হবলৈ আমি চেষ্টা কৰিম, সেই ভাৱটো শৰীৰৰ পৰা তেতিয়াহে আহিব, হয় নহয়? ধৰা ভাত খাবলৈ আহিছা, নিজৰ পানী গিলাচ নিজে লৈছা, সৰু সৰু কামৰ পৰা যদি আৰম্ভ কৰোঁ আমি, আমাৰ দৈনিক তালিকাখন যদি তেনেকে বনাওঁ, তেতিয়া আমি আমাৰ সুবিধা হওক পিছলৈও সেই অভ্যাস ভাল অভ্যাসবিলাক থাকি যাব, হয় নহয়? তেনেকে তোমাৰ তালিকাখনত পঢ়াৰ সময়খিনি, যিহেতু তোমালোক এতিয়া ছাত্ৰ ছাত্ৰী ন, ছাত্ৰ ছাত্ৰীৰ প্ৰধান কাম এতিয়া কি, পঢ়া শুনা বেছিভাগ, সেইকাৰণে দিনটোৰ বেছিভাগ সময় ধৰা পঢ়াত দিলা, তাৰপিছত ধৰা পৰিয়ালৰ লগত সময় দিলা, হয় নহয়? মা দেউতাৰ লগত সময় দিলা, ককা আইতা যদি আছে, খুৰা খুৰী, বৰ্তা বৰমা, হা, তাৰপিছত খেলত অকণমান সময় দিলা, হয় নহয়? ত' তেনেকে যদি নিজৰ সময়খিনি তোমালোকে ভাগ কৰি লোৱা, তোমালোকে দিনটোত সকলো কাম কৰিব পাৰিবা। এনেকুৱা নহয় ৰাতি এনেকুৱা মনত ভাৱ নাহে যে আজি মই খেলিবই নাপালো, তেনেকুৱা ভাৱ তেতিয়া মনলৈ নাহিব, গম পাইছা? তোমালোকে সেইকাৰণে সময়খিনি ভাগ কৰি ল'বা, এখন তালিকা বনাই ল'বা, টিভি চোৱা সময়, পঢ়াৰ সময়, হা, শোৱাৰ সময়, এখন যদি এখন তালিকা এখন বনাই লোৱা, তোমালোকৰ সময়খিনি খুব ধুনীয়াকে পাৰ কৰিব পাৰি। খুব ভাল, তোমালোকে কোনে কোনে বনাবা হাত টেঙা চোৱা সময়সূচী, কোনে কোনে বনাবা বনাবা হাত টেঙা, টিভি আৰু মোবাইলেনো চাই থাকিব মন যায়। তুমি কোন শ্ৰেণীত পঢ়া আয়ুষ? হা, কোন শ্ৰেণীত পঢ়া? তুমি কোন ক্লাছত পঢ়া? কেজি? এবিসিডি, এবিসিডি শিকাইছে, এ ফর অ্যাপল শিকাইছে? হোমওয়ার্ক দিয়ে নাকি? হোমওয়ার্ক দিয়ে? বহুত দিয়ে নাকি? বহুত দিয়ে, কেতিয়াবা কেতিয়াবা বন্ধ দিলে। আচ্ছা, তুমি অকলে কৰিব পাৰা নে মা দেউতাৰ সহায় ল'ব লাগে? মা দেউতাৰ অলপ অলপ সহায় ল'ব লাগে, অলপ অলপ সহায় ল'ব লাগে। আচ্ছা, তুমি হোমৱৰ্ক কৰিবলৈ বেয়া পোৱা নেকি নে স্কুললৈ গৈ বেয়া পোৱা নেকি? ভালে পাওঁ, কিন্তু মই টিভিতে নাই, টিভি কৰিব দিয়ে তেতিয়া মই কওঁ কি অলপমান চাব দিব দিয়ে, অলপমান চাব দিয়ে, এনেকে মই কিয় কওঁ? আচ্ছা, মই যে অকণমান সময় আগতে কৈছিলো এইটো কাৰণে যে আমি কি কৰিব লাগে, আমাৰ সময়খিনি যে ভাগ কৰি ল'ব লাগে, মই যে অকণমান সময়তে কৈছিলো এখন তালিকা বনাই ল'ব পাৰো বুলি, আমি আমাৰ সময়খিনি ভগাই ল'ব পাৰো, হয় নহয়? এইটো কাৰণে কৈছিলো, দৈনিক যিখন তালিকা, কৰ্ম তালিকা, তাত সকলো বস্তু সোমোৱাব চেষ্টা কৰিবা আৰু খেলটোতো একেবাৰে সোমোৱাব চেষ্টা কৰিবা, হব? কাৰণ আমি আমাৰ সকলো ফালৰ পৰা বিকাশ হব লাগিব, হয় নহয়? পুথিগত আমি অকল কিতাপ পঢ়ি থাকিলেইতো নহব, কিতাপ পঢ়াৰ লগতে আমাৰ সামাজিক বিকাশ হব লাগিব, আৱেগিক বিকাশ হব লাগিব, শাৰীৰিক বিকাশ হব লাগিব, তো সেইটো কাৰণে কি হৈছে, খেল হৈছে সকলোতকৈ এটা ভাল আহিলা। তোমালোকৰ নিজৰ সকলোৰে কৰ্ম তালিকা আছেনে নাই,
ডেইলি রুটিন আছে নে নাই? হয় কোৱা। আমি মানে পঢ়িব মানে কোনটো সময়ত, আমি কি কৈছা, আমি মানে কোনটো সময়ত পঢ়িলে বেছি, কোনটো সময়ত পঢ়িলে বেছি ভাল হয়? আচ্ছা, কোনটো সময়ত পঢ়িলে আৰু ভালকে মনত ৰয়? আচ্ছা, খুব ধুনীয়া প্ৰশ্ন। তোমাৰ নামটো? ধ্যানাশীষ বৰা। ধ্যানাশীষ, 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 খুব ভাল প্ৰশ্ন। কোনটো সময়ত পঢ়িব লাগিব, তোমাৰ যিটো প্ৰথম প্ৰশ্ন যে কোনটো সময়ত পঢ়িলে ভাল হ'ব, তাৰ কোনো নিৰ্দিষ্ট সময় নাই যে এইটো সময়ত পঢ়িলে ভাল, এইটো সময়ত পঢ়িলে বেয়া, তেনেকুৱা নিৰ্দিষ্ট সময় নাই। সকলো ল'ৰা ছোৱালীৰ কি হয়, সময়সূচী বেলেগ বেলেগ থাকে। কিছুমানৰ ধৰা ৰাতিপুৱা পঢ়িলে বেছিকৈ মনত থাকে, কিছুমানৰ দুপৰীয়া নিজান হৈ থকা সময়ত পঢ়িলে বেছি মনত থাকে, কিছুমানৰ আকৌ ৰাতি হ'লেহে পঢ়াত বেছি মন বহে। তো সময় হিচাপে তেনেকে নিৰ্দিষ্ট টাইম নাই যে কোনটো সময়ত পঢ়িলে ভাল, খালি তুমি এইটো তোমাৰ নিজৰ তোমাৰ লগত কথা, এইটো যে তুমি কোনটো সময়ত পঢ়িলে তোমাৰ মনত থাকে বা তুমি কোনটো সময়ত মনোযোগ দিব পাৰা, হা, কোনটো সময়ত তোমাৰ পৰিৱেশটো, পঢ়াৰ পৰিৱেশ, হা, সেই কথাখিনি গুৰুত্ব দিব লাগিব। গম পাইছা? আমি কওঁ যে ৰাতিপুৱা যিটো সময় যিটো ফ্ৰেছ, মানে ফ্ৰেছ হৈ থাকে মাইণ্ডটো, মনটো যেতিয়া মুকলি হৈ থাকে, বা খুব ৰাতিপুৱা শুই উঠি আমি কওঁ যে যিটো মানে যিটো বিষয় তোমাৰ অকণমান ধৰা টান লাগে, বা অকণমান যিটো তোমাৰ ধৰা অকণমান কঠিন লাগে, সেই বিষয়টো আমি কওঁ যে ৰাতিপুৱা যদি শুই উঠি তুমি মুকলি মনে, যেতিয়া তুমি মুখ হাত ধুই পেলাই চাহ তাহ খাই গাখীৰ খাই পেলাই যেতিয়া পঢ়া টেবুলত বহা, তেতিয়া সম্পূৰ্ণ মানসিকভাৱেও ৰেডি হৈ আহা ন, প্ৰস্তুত হৈ আহা যে মই পঢ়িবলৈ বহিছো, তেনেকুৱা সময়ত সেইটো বিষয় পঢ়িব পাৰা। ধৰা তোমাৰ টোপনি বোলে অকণমান দুপৰীয়া সময়ত টোপনি আহে, অংক কৰিব পাৰা, হয় নহয়? তো তেনেকে ধৰণৰ সময়টো মানে নিৰ্দিষ্ট এটা সময় হিচাপে নাই যে এইটো সময়ত পঢ়িলেহে মনত থাকিব বা এইটো সময়হে পঢ়াৰ কাৰণে ভাল, তেনেকুৱা বুলি সময় নাই। গম পাইছা? এইটো সবৰে বেলেগ বেলেগ হ'ব পাৰে, বুজি পাইছানে? হয়, মই 2 নম্বৰ প্ৰশ্নটো উত্তৰ দিলো তোমাৰ 2 নম্বৰ প্ৰশ্নটো। আচ্ছা, আমি কেনেকে মনত ৰাখিম বুলি কোৱাটোত, সেইটোত মানে কি হয়, মনত ৰখাটোৰ বহুত কেইটা কাৰণ আছে, মানে পাহৰাৰ বহুত কেইটা কাৰণ আছে। আমি যে কথা পাহৰি যাওঁ তাৰ মেইন 2টা কাৰণ হৈছে, এটা হৈছে আমি সময়ে সময়ে প্ৰেক্টিচ নকৰো, 2 নম্বৰ কাৰণ হৈছে আমি যিটো পঢ়ো সেইটো সময়ত সেইটো মনোযোগ নিদিওঁ। এটেনশ্যন বোলা বস্তুটো যিটো থাকে যে মনোযোগ, হয় নহয়, সেই বস্তুটোৰ অভাৱত আমি কি হয় আৰু ৰিপিট কৰা, মানে ৰিভিজন কৰা কথাবিলাক আকৌ সময়ে সময়ে পঢ়াটোৰ মানে হেৰিতে আমাৰ কথাবিলাক পাহৰা বেছিকে হয় ষ্টুডেণ্ট লাইফত, হা, ছাত্ৰ জীৱনত। সেইটো কাৰণে কি হয়, কথা মনত ৰাখিবৰ কাৰণে, পঢ়াটো মনত ৰাখিবৰ কাৰণে, সেইকাৰণে যেতিয়া পঢ়িবলৈ যাবা মানসিকভাৱে প্ৰস্তুত হৈ যাব লাগিব যে মই এতিয়া পঢ়াত বহিম, সেইখিনি সময়ত কেৱল পঢ়াত মনোযোগটো পঢ়াত দিব লাগিব। তুমি যেতিয়া ধ্যানটো দিবা তেতিয়া তোমাৰ কি হয়, মনোযোগ দিলে কথাবিলাক তোমাৰ বুজাত সুবিধা হয়, বুজাত সুবিধা হ'লে তোমাৰ বস্তুবিলাক মনত বেছিকে থাকিব, হয়নে নহয়? আৰু সেই পঢ়াৰ সময়ত বাহিৰা যাতে কোনো ধৰণৰ হুলস্থুলীয়া যাতে নহয়, তুমি যদি এতিয়া টিভি কাষতে চলি আছে, টিভি চলা কাষতে যদি তুমি পঢ়ি আছা, বা ওচৰতে যদি মানুহে কথা পাতি আছে, তুমি যদি কাষতে পঢ়ি আছা, অলপ হলেও তোমাৰ দিগদাৰ হ'ব, হয় নহয়? তো সেইটো কাৰণে পঢ়া মনত ৰখাৰ উপায়বিলাক হৈছে, যেতিয়া পঢ়ো আমি সম্পূৰ্ণ মনোযোগ দি পঢ়িব লাগিব, হয় নহয়? যদি ধৰা তোমাৰ টোপনি আহিছে পঢ়াৰ মাজত, অলপমান গৈ পেলাই হাত মুখ ধুলা, অলপমান খোজকাঢ়ি আহিলা, হয় নহয়, বেলেগ এটা বিষয় এটা ধৰা ল'লা, তেনেকেও তুমি কৰা পঢ়াবিলাক লিখি লিখি, যদি তুমি ধৰা অকল মুখস্থ কৰিম বুলিয়ে বস্তুটো পঢ়া, তেতিয়া কি হয়, পৰীক্ষাৰ সময়ত অলপ হলেও ভয় লাগি থাকে, সেইখিনি সময়ত কি হয়, আমি জনা কথাখিনিও পাহৰি যাওঁ, হয়নে? সেইটো কাৰণে মুখস্থ নকৰি আমি যিমান পাৰো বস্তুবিলাক বুজিবলৈ চেষ্টা কৰিব লাগে। সাৰাংশটো বুজি লৈ পেলাই তুমি যদি নিজৰ ভাষাত লিখা, পৰীক্ষকে বেছি ভাল পায়, গম পাইছা? সেইটো কাৰণে তেতিয়া আমাৰ পঢ়াৰ সেই লোডটো নাথাকে, মনত ৰাখিবই লাগিব বুলি আমাৰ আমাৰ মানে এটা মনত এটা হেৰি সৃষ্টি নহয়, ষ্ট্ৰেছ এটা নলওঁ আমি, গম পাইছা? সেইটো কাৰণে যিখিনি পঢ়া মনোযোগ দি পঢ়া, ভালকে লিখি লিখি পঢ়া, বুজি পেলাই পঢ়া, তেতিয়া ধুনীয়াকে মনত থাকে, হ'ব? মানে
এইটো আমাক আগতে মা দেউতাই সদায় আগতে কয় ন, যে ডাঙৰ ডাঙৰকে পঢ়িব লাগে। আৰু তাৰ কাৰণটো কি, ডাঙৰ সৰুকে পঢ়ি থাকিলে, তুমি মনৰ ভিতৰতে পঢ়ি থাকিলে, তুমি ধৰা পঢ়ি আছা মনে মনে, কিন্তু তোমাৰ মনটো ক'ৰবাত যদি উৰি ফুৰিছে, তুমি নিজেও ধৰিব পৰা নাই, হয় নহয়? তুমি ভাবিছা যে মই টেবুলত পঢ়িছো, আখৰকেইটা চাই পঢ়ি আছো, কিন্তু তোমাৰ মনটো বেলেগ বেলেগ দিশত উৰি ফুৰিছে। সেইটো কাৰণে মানে শব্দ কৰি কৰি পঢ়িলে কি হয়, মনটো সেই পঢ়াটোতে থাকে। আৰু আমি সেইটো কাৰণে কওঁ যে ফুটাই ফুটাই পঢ়িলে ভাল বুলি আমি কওঁ।